প্রস্তুতিকরণ বিভাগের রাজ্যিক মন্ত্রী তথা ডিব্রুগড় লোকসভার সন্মানীয় সাংসদ রামেশ্বর তেলিডাঙরিয়া, ভারতীয় জনতা পার্টির সাংগঠনিক সাধারণ সম্পাদক ফণীন্দ্রনাথ শর্মা ডাঙরিয়া, উপসভাপতি ডক্টর হেমপ্রভা বরঠাকুর ডাঙরিয়ানী, সাধারণ সম্পাদক ডক্টর রাজদীপ রয় ডাঙরিয়া, মোর সতীর্থ মন্ত্রী সঞ্জয় কিষাণ ডাঙরিয়া, যোগেন মহান ডাঙরিয়া, অসম বিধানসভার মোর সন্মানীয় সতীর্থ সকল, মঞ্চত উপবিষ্ট জ্যেষ্ঠ কার্যকর্তা সকল, অসমৰ বিভিন্ন স্থানৰ পৰা ভাৰতীয় জনতা পাৰ্টিৰ মহিলা মৰ্চাৰ ৰাজ্যিক কাৰ্যনিৰ্বাহকত ভাগ ল'বলৈ অহা মোৰ সেৱাৰ থলী আই মাতৃ যুৱক যুৱতী আই মাতৃ আৰু যুৱতীসকল, সাংবাদিক বন্ধু বান্ধৱীসকল আৰু ভাৰতীয় জনতা পাৰ্টিৰ কাৰ্যকৰ্তাসকল, ভাৰতীয় জনতা পাৰ্টিৰ মহিলা মৰ্চাৰ ৰাজ্যিক সভাপতিৰ দায়িত্ব লোৱাৰ পিছত অপৰাজিতা ভূঞা ডাঙৰীয়ানীৰ নেতৃত্বত এইখনেই প্ৰথম কাৰ্যনিৰ্বাহক। ইতিমধ্যে জিলা মহিলা মৰ্চাৰ সভানেত্ৰীকে ধৰি আমাৰ সমগ্ৰ ৰাজ্যখনতে মহিলা মৰ্চাৰ এছাম নতুন বিষয়ববীয়াই দলৰ বিভিন্ন দায়িত্ব গ্ৰহণ কৰিছে। মই এই আপাহতে ভাৰতীয় জনতা পাৰ্টিৰ মহিলা মৰ্চাৰ দায়িত্ব ল'বলৈ আগবাঢ়ি অহা আটাইকে অভিনন্দন জনাইছো আৰু তেওঁলোকৰ কাৰ্যকালত ভাৰতীয় জনতা পাৰ্টিৰ মহিলা মৰ্চাৰ বিজয় যাত্ৰাই যেন এক নতুন শিখৰত স্পৰ্শ কৰে তাৰ বাবে ভগৱন্তৰ ওচৰত কামনা কৰিছো। আজি আমি এক জাতিটোৰ বিৰল সন্ধিক্ষণত আমি আপোনালোকৰ মাজত আহি উপস্থিত হৈছো। 2014 চনত ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আমাৰ দেশৰ ভিতৰত থকা বিভিন্ন আভ্যন্তৰীণ সমস্যা আঁতৰাই দেশখনক এক স্বৰ্ণিম যুগলৈ লৈ যোৱাৰ লক্ষ্যৰে দেশৰ প্ৰধানমন্ত্ৰীৰ দায়িত্ব গ্ৰহণ কৰিছিল। চাওঁতে চাওঁতে যোৱা 6টা বছৰত আমাৰ দেশে এক নতুন গতি পালে, সদ্ভাৱনাৰ এক নতুন অধ্যায় ৰচনা হ'ল, সাম্প্ৰদায়িকতাৰ দৰে অসুস্থ শব্দবিলাকে বিৰাম পালে আৰু চাওঁতে চাওঁতে আমাৰ দেশখনৰ নৱজাগৰণ আৰম্ভ হ'ল। উজ্বলাৰ পৰা জনধন বেংকলৈকে, বেংকৰ একাউণ্টলৈকে আমাৰ ৰাষ্ট্ৰখনত মহিলা সবলীকৰণে এক নতুন মাত্ৰা পালে। ভাৰতবৰ্ষৰ সমাজ ব্যৱস্থাত পৰিৱৰ্তন হ'ল আৰু আত্মবিশ্বাসী ভাৰতে বালাকটতে হওক বা লেহ লাডাখতেই হওক শত্ৰুক আক্ৰমণক পৰাভূত কৰিবলৈ অভূত শক্তিক গোটোৱাবলৈ সক্ষম হ'ল। কোভিডৰ দৰে মহামাৰীৰ সৈতে যুঁজিও অৰ্থনৈতিক ব্যৱস্থাটোক জীয়াই ৰখি আত্মবিশ্বাসী ভাৰতৰ নিৰ্মাণৰ মহামন্ত্ৰৰে আমাৰ দেশখন এক বিশ্ব শক্তিত পৰিণত হ'ল। আৰু চাওঁতে চাওঁতে চিকাগোত স্বামী বিবেকানন্দই যি ভাৰত বিশ্বগুৰু হ'ব সেই সপোন যি আমাৰ বাবে দি থৈ গৈছিল, সেই সপোনক সপোনৰ পৰা সংকল্প, সংকল্পৰ পৰা সিদ্ধিলৈ নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যোৱা 6টা বছৰত এক অভূতপূৰ্ব পথেৰে আমাৰ ৰাষ্ট্ৰখনক আগুৱাই লৈ গ'ল। আমি গৌৰৱ অনুভৱ কৰোঁ যে সেইগৰাকী মহান মানৱৰ নেতৃত্বত আজি দেশখনে যি প্ৰগতিৰ ৰাস্তাত খোজকাঢ়িছে, প্ৰগতিৰ পথত খোজকাঢ়িছে, তাৰ একো একোজন সেনানী হিচাপে আমি কৰবাত নহয় কৰবাত ভাৰতীয় জনতা দল পাৰ্টিৰ
এগৰাকী কাৰ্যকৰ্তা হিচাপে বৰঙণি আগবঢ়াবলৈ সক্ষম হৈছে। আজি ভাৰতীয় জনতা পাৰ্টিৰ সমূহ কাৰ্যকৰ্তাই নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত 2014 চনৰ পৰা ৰাষ্ট্ৰ নিৰ্মাণৰ এক নতুন আন্দোলনত আমি যোগ দিছো আৰু আমি আমাৰ অভূতপূৰ্ব বৰঙণি আগবঢ়াইছো। মোদী ডাঙৰীয়াই ভাৰতবৰ্ষখনক নিৰ্মাণ কৰিব যোৱাৰ সময়ত কেৱল মাত্ৰ দেশৰ আধুনিক সমস্যাসমূহৰ সৈতে নহয়, ভাৰতবৰ্ষৰ আত্মবিশ্বাসত আৰু ভাৰতবৰ্ষৰ ঐক্য আৰু একতাত যি যি প্ৰশ্নই সদায় সন্দেহৰ প্ৰশ্নচিহ্ন তুলি ৰাখিছিল তাকো লাহে লাহে নোহোৱা কৰিবলৈ তেখেত সক্ষম হৈছিল। ভাৰতবৰ্ষৰ সনাতন সভ্যতা সংস্কৃতিত শ্ৰীকৃষ্ণ প্ৰভু ৰামৰ দৰে যিসমূহ দেৱতুল্য ভগৱানৰ অৱতাৰে আমাৰ ভাৰতবৰ্ষখনত জন্মগ্ৰহণ কৰি ভাৰতক মানৱ ভূমিৰ পৰা দেৱভূমিলৈ পৰিৱৰ্তন কৰিছিল, সেই কৃষ্ণ জন্মভূমিয়ে হওক ৰাম জন্মভূমিয়ে হওক, সমাজৰ বিৱৰ্তিত কালত এচাম লোকে সেই মন্দিৰ, সেই পবিত্ৰ উপাসনাৰ স্থানত আন আন ধৰ্মৰ উপাসনাৰ কেন্দ্ৰ গঢ়ি তুলিছিল। ভাৰতবৰ্ষৰ সভ্যতা সংস্কৃতিয়ে কবাত নিজৰ এক অন্ধকাৰৰ দিন দেখা পাইছিল। আজি নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ভাৰতবাসীৰ ওপৰত 500 বছৰ ধৰি যি কলংক আছিল যে ভাৰতীয় প্ৰভু ৰামৰ জন্মভূমিক ৰক্ষণাবেক্ষণ দিব নোৱাৰে, তেনে এক কলংক মুচি আজি বাবৰি মছজিদৰ স্থানত ৰাম জন্মভূমি নিৰ্মাণৰ শুভ আৰম্ভণিৰে আমাৰ ভাৰতবৰ্ষৰ কোটি কোটি জনতাক প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আত্মবিশ্বাস উভতাই দিলে। বাবৰ ঔৰংজেৱৰ দিনৰ পৰা আমাৰ সভ্যতা সংস্কৃতিৰ ওপৰত যি নিৰ্মম আঘাত চলি আছিল, মোদী ডাঙৰীয়াই গণতন্ত্ৰৰ মাজেৰে, আইনৰ শাসনৰ মাজেৰে, ন্যায়পালিকাৰ জৰিয়তে বাবৰ আৰু ঔৰংজেৱক সোঁৱৰাই দিলে যে বাবৰ আৰু ঔৰংজেৱৰ শাসন দিল্লীতো নচলিব, দিছপুৰতো নচলিব, কাশ্মীৰতো নচলিব, ধুবুৰীতো নচলিব, শদিয়াতো নচলিব। 370 ধাৰাৰ বিলুপ্তিকৰণৰ জৰিয়তে ভাৰতবৰ্ষক দ্বিখণ্ডিত কৰাৰ, ভাৰতবৰ্ষৰ একতা আৰু ভাৰতবৰ্ষৰ একতাৰ ঐক্যতানক বিনষ্ট কৰিব খোজা 370 ধাৰাৰ বিলুপ্তিকৰণৰ জৰিয়তে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াই অকল যে শ্যামা প্ৰসাদ মুখাৰ্জীৰ সপোনকেই বাস্তৱত ৰূপায়িত কৰিছিল সেয়া নহয়, ভাৰতীয় জনগণৰ মাজত ৰাষ্ট্ৰ নিৰ্মাণৰ এক অদ্ভুত শিহৰণ নমাই অনাৰ বাবে সফল হৈছিল। আৰু তাৰ লগে লগে সামাজিক ব্যাধিক আঁতৰ কৰাৰ এক দীঘলীয়া সংগ্ৰামত মোদী ডাঙৰীয়াই নিজকে জড়িত কৰিছিল। আজি ট্ৰিপল তালাকৰ দৰে ব্যৱস্থাই মহিলা সমাজৰ মাজত এক বেদনাদায়ক পৰিৱেশৰ সৃষ্টি কৰিছিল। আজি যেতিয়া এগৰাকী মহিলাক মাত্ৰ 3টা তালাক সম্বন্ধেৰে, যাৰ বিয়াক আমি 7 জনমৰ সম্বন্ধ বুলি ভাৰতৰ সভ্যতা সংস্কৃতিয়ে স্বীকাৰ কৰে, সেই বিবাহৰ দৰে পবিত্ৰ সম্পৰ্কক মাত্ৰ 3টা শব্দৰে বিনষ্ট কৰি দিব খোজা তেনেকুৱা ট্ৰিপল তালাকৰ দৰে ভাৰতৰ সভ্যতা সংস্কৃতিৰ বিৰোধী আইন বাতিল কৰি মহিলাসকলক প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ন্যায় উভতাই দিবলৈ সক্ষম হ'ল। আজি ৰাম জন্মভূমি নিৰ্মাণেই হওক, ট্ৰিপল তালাকৰ বিলুপ্তিকৰণেই হওক, বা জম্মু কাশ্মীৰৰ পৰা 370 ধাৰাৰ বিলুপ্তিকৰণেই হওক, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ভাৰতৰ সভ্যতা সংস্কৃতিক এক নতুন দিগন্তলৈ লৈ গ'ল। মাত্ৰ 6টা বছৰৰ সফলতা, 6টা বছৰতে ভাৰতখনৰ অভূতপূৰ্ব পৰিৱৰ্তন হ'ল। কোনোবা পাকিস্তানে যদি আমাৰ ওচৰত সন্ত্ৰাসবাদী পঠিয়াইছে, তাৰ উত্তৰ পাকিস্তানৰ বুকুত গৈ
প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়ায় ইন্ডিয়ান এয়ারফোর্সর বোমারে দিবরে পরা প্রত্যুত্তর দিবরা এক শক্তিশালী ভারতর নির্মাণ করিলে। আর সেইজন নেতা যিগৰাকী মোদী ডাঙরিয়া ভারতর প্রধানমন্ত্রী, সেই ভারতীয় জনতা পার্টি আমি একো একোগৰাকী গৌরবী সেনানী। আর সেই পরিচয়ে আজি 2016 চনত আমি আমার অসমখনত ভারতীয় জনতা পার্টির জয়যাত্রা আরম্ভ করেছিল। আজি আমি সকলো সচেতন যে রাষ্ট্রের সম্মুখ 500 বছর আগত ঔরঙ্গজেবর আক্রমণের সমস্যা আছিল, রাষ্ট্রের আগত 500-600 বছর আগতে বাবরের সমস্যা আছিল, কিন্তু আজি আমার সম্মুখ যেনেকে পরাধীন ভারতত প্রাচীন ভারতত আজমল আর ঔরঙ্গজেবর সমস্যা আছিলে, আজি আধুনিক সমাজত আমার সম্মুখ আজমলের দরে সমস্যা আজি আহি থিয় হয়েছে। আজি লাহে লাহে আমার সমাজ ব্যবস্থাক আজমলের সভ্যতা সংস্কৃতিয়ে আজি ধ্বংসর মুখলৈ লৈ গৈছিল। নামনি অসমৰ বিস্তীর্ণ অঞ্চলত, মধ্য অসমৰ বিস্তীর্ণ অঞ্চলত সত্র সংস্কৃতি সভ্যতার ধ্বংস করে দিয়া হয়েছিল। আনকি চাওতে চাওতে মহাপুরুষ শ্রীমন্ত শঙ্করদেবর জন্মভূমি বটদ্রবার মাটিও সেই আজমলের সভ্যতা সংস্কৃতিয়ে দখল করিব পারিছিল। এই আজমলের সেনানিয়ে কাজিরঙার গড় টুকু রেহাই দিয়া নাছিল, আর এই আজমলের সেনানিয়ে ধুবুরীর পৰা জয়যাত্রা আরম্ভ করে কাজিরঙার মাটি দখল করে উজনি অসমলৈ যাত্রা আরম্ভ করেছিল। তেনেকুৱা এক কঠিন সামাজিক পরিবেশত আমি রাজ্য সরকারখনে মুখ্যমন্ত্রী সোণোৱাল ডাঙরিয়ার নেতৃত্ব 2016 চনত আমি আমার দায়িত্ব গ্রহণ করেছিল। আমার সম্মুখত বিকাশের সমস্যা আছিল, সমস্যা আছিল মানুষের মাজত এক নতুন সমন্বয়ের ভাব সৃষ্টি করা, অসমৰ জনজাতীয় লোকসকলক আস্থার এক নতুন আদর্শ নির্মাণ করা, চাহ জনজাতির আই মাতৃসকলক ভাতৃসকলক সমাজ জীবনের মূল খুঁটিলৈ লৈ আহা, দরিদ্র আর আর্তজনের মুখলৈ হাঁহি বিৰিঙোৱা, আর তার লগে লগে আমার সভ্যতা সংস্কৃতিক রক্ষা করার বাবে নিরন্তর প্রয়াস করার আমার সম্মুখত দুর্বার প্রত্যাহ্বান আছিল। মাত্র 5টা বছর, এই 5টা বছরের ভিতর আমি নিরবিচ্ছিন্নভাবে কাম করেছিল, আর আজি 5টা বছর পিছত থিয় হয়ে আমি স্পষ্টভাবে কব পারো যে সফলতার এক বহুত ডাঙর শিখরলৈ আজি আমি যাব পারিছো। চাওতে চাওতে অসমৰ 14,000 বিঘা ভূমি আমি আজমলৰ সভ্যতা সংস্কৃতিৰ পৰা কাঢ়ি আনি থলুৱা ভূমিহীন লোকৰ মাজত বিতৰণ কৰি দিবলৈ আমি সক্ষম হলো। চাওতে চাওতে মহাপুৰুষ শংকৰদেৱৰ জন্মভূমি বৰদুৱাৰ পৰা আজমলৰ সভ্যতা সংস্কৃতিক আঁতৰাই এতিয়া 150 কোটি টাকা ব্যয়ের মহাপুরুষ শ্রীমন্ত শঙ্করদেবর নামত এক বিরাট ডাঙর অনুষ্ঠান গড়ি তোলার সংকল্প আজি আমি আগবাড়ি। চাওতে চাওতে অসমত গল হত্যার পাতনি মেলা আজমলের সভ্যতা সংস্কৃতির মন্ত্রীজনের সভ্যতা সংস্কৃতির বিপরীতে আজি আমি কাজিরঙার গড়ত নিরাপত্তা দিব পারিছো। কাজিরঙার পরা আজি আমি আজমল সভ্যতা সংস্কৃতির লোকক আজি আমি উচ্ছেদ করে কাজিরঙা অভয়ারণ্যর মান আর মর্যাদা উভতাই আনবলৈ সক্ষম হয়েছ। সভ্যতার যুজত আজি আমি আগুয়াই গৈছো, কিন্তু 5টা বছর যথেষ্ট নহয়। আজি আমি সম্মুখত দেখা পাইছো যিমানে পুরোনা সমস্যার লগত আমি যুজ করেছো নতুন নতুন সমস্যার সৃষ্টি হয়েছে। আজি আমি অসমত দেখিছো যে কি ধরনের আজমলের সভ্যতা সংস্কৃতির লোকে শিক্ষয়িত্রীক বলাৎকার করে হত্যা করে রাজপথত
মিতদে এৰি থৈ যোৱাৰ বাবে সাহস কৰিছে আমি সিদ্ধান্ত লৈছিল যে কোনোবা যদি আজমলৰ সভ্যতা সংস্কৃতিৰ ব্যক্তিয়ে অসমীয়া মহিলাৰ গাত হাত দিয়ে তেওঁৰ শাস্তি এটাই হ'ব পাৰে সেয়া হৈছে মৃত্যুদণ্ডৰ শাস্তি আন একো শাস্তিয়ে আমাক শান্তি আনি দিব নোৱাৰে তেনে এক সংকল্পৰে আজি আমি কাম কৰিছো কিন্তু সমস্যাৰ শেষ হোৱা নাই প্ৰতিদিনে আমাৰ মাজত সমস্যা বাঢ়িছে ছ'চিয়েল মিডিয়াৰ জয়গানৰ লগে লগে আমাৰ সন্মুখত সমস্যা বাঢ়িছে প্ৰতিদিনেই মই এনেকুৱা বেদনাদায়ক পৰিৱেশ দেখা পাওঁ যে কোনোবা মাতৃ মোৰ ওচৰলৈ আহে আৰু কয় যে মোক ন্যায় লাগে বাইদেউ কি হৈছিলে মোৰ ছোৱালীজনী ফেচবুকত আছিলে এজন ল'ৰাৰ লগত ভাল হ'ল ভাল পোৱা হ'ল বিয়া হ'ল এতিয়া গম পালো যে যিটো নামেৰে ফেচবুকত তেওঁ পৰিচয় দিছিল সেইটো তেওঁৰ নাম নহয় তেওঁৰ নাম বেলেগ তেওঁ আজমলৰ সভ্যতা সংস্কৃতিৰ ব্যক্তি আজি লাভ জেহাদৰ দৰে নতুন ব্যৱস্থাই অসমীয়া মহিলা জীয়ৰীৰ ওচৰত পৰ্বত সমান সমস্যা আজি নমাই তুলিছে আজি আমি দেখা পাইছো নিতৌ নিৰন্তৰভাৱে অসমৰ মহিলা জীয়ৰী ফেচবুক আৰু ছ'চিয়েল মাধ্যমৰ মাজেৰে আজমল সভ্যতা সংস্কৃতিৰ আজি স্বীকাৰ হবলৈ আৰম্ভ কৰিছে বহু ছোৱালীয়ে আজি তেওঁলোকৰ পৰিচয় অজ্ঞাত অৱস্থাত ৰাখি কোনোবা ল'ৰাই এই ছোৱালীসকলক নিজৰ ধৰ্মীয় পৰিচয় লুকাই তেওঁলোকক বিয়া কৰাই লৈ গৈছে আৰু দুদিন পিছত তেওঁলোকক তালাকৰ দৰে পৰিৱেশৰ সন্মুখীন কৰাইছে আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ দায়িত্ব আছে এইবাৰ যদি আমাৰ চৰকাৰ শাসনলৈ আহে আমি নিশ্চিতভাৱে নিৰ্ণয় ল'ম যে কোনোবা ল'ৰাই যদি নিজৰ ধৰ্মীয় পৰিচয় লুকাই ৰাখি ফেচবুকৰ জৰিয়তে যদি অসমীয়া ছোৱালী বোৱাৰীৰ ওপৰত অলপ হলেও নিগেটিভ কথা ক'ব চেষ্টা কৰে তেওঁলোকক নিৰ্মমভাৱে সশ্ৰম কাৰাদণ্ডৰ তেওঁলোক সন্মুখীন হ'ব লাগিব আমি লাভ জেহাদৰ বিৰুদ্ধে এক নতুন আৰু দৃঢ় যুঁজ আমি অসমৰ মাটিত আমি আৰম্ভ কৰিব লাগিব আৰু যেতিয়াই ধিং ৰূপহী হুজাই আৰু যেতিয়াই মধ্য নামনি অসম বৰাক উপত্যকাত যেতিয়াই অসমীয়া ছোৱালীৰ ওপৰত ভাৰতীয় ছোৱালীৰ ওপৰত কোনোবা সভ্যতা সংস্কৃতি আক্ৰমণ কৰিব তাক নিৰ্মমভাৱে প্ৰত্যুত্তৰ দিয়া হ'ব এই সংকল্প ভাৰতীয় জনতা পাৰ্টী আজি হাতত লৈছে আজি আমি সিদ্ধান্ত লৈছো যে শংকৰ আজান ফকীৰৰ পৰিৱেশৰ বিপৰীতে গোড়া ধৰ্মীয় মতবাদ নিৰ্মাণ কৰা অসমৰ প্ৰতি চৰকাৰী মাদ্ৰাছা আমি বন্ধ কৰি দিয়াৰ আমি সিদ্ধান্ত লৈছো আমি বিচাৰো অসমৰ নৱবৈষ্ণৱবাদ ভাৰতৰ চুফী আন্দোলন এইবিলাকৰ ওপৰত সমন্বয়ত নতুন বাতাবৰণ সৃষ্টি হওক গোড়া মাদ্ৰাছাৰ শিক্ষা অসমৰ বাবে আৰু আমাৰ ইতিহাসৰ বাবে প্ৰয়োজনীয় নহয় আজি ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰখনে সেই অদ্ভুত সাহস আমি আমাৰ হৃদয়ত ৰাখিছো যে আমাৰ সভ্যতা সংস্কৃতিৰ ওপৰলৈ অহা প্ৰত্যেকটো প্ৰত্যাহ্বানক আমি মোকাবিলা কৰাৰ সংকল্প আজি আমি গ্ৰহণ কৰিছো ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তা হিচাপে আপোনালোকে প্ৰতিটো দিনত মনত ৰাখিব আমি এনেকুৱা এখন ৰাজ্যত বাস কৰিছো যিটো ৰাজ্যত প্ৰতি 5 বছৰে আমি 5টাকৈ সমষ্টি হেৰুৱাইছো আমি এনেকুৱা এখন ৰাজ্যত বাস কৰিছো যিখন ৰাজ্যত প্ৰতি 5 বছৰে আমাৰ ৰাজনৈতিক ক্ষমতা কাৰোবাৰ চক্ৰান্তৰ বাবে আমি হেৰুৱাইছো আৰু সেইখন ৰাজ্যত আমি যদি সকলো একত্ৰিত নহওঁ আমি আমাৰ সমাজক ৰক্ষা কৰিব নোৱাৰো প্ৰত্যেকগৰাকী ভাৰত মাতৃক মাতৃ বুলি জ্ঞান কৰা সি ভাৰতৰ কোনোবা ৰাজ্যৰ পৰা প্ৰব্ৰজন কৰি অহা ব্যক্তিয়ে হওক বা অসমৰ খিলঞ্জীয়া
জনজাতি বন্ধু বান্ধবী সকলে হোক বা চাহ বাগিচার শ্রমিক সকলে হোক বা আমি 600-700 বছর ধরে রাজ্যত বাস করে থাকা মূল কুটির অসমিয়া সকলে হোক আমি যদি একেলগে লগ হই এই 65 শতাংশ লোকে যদি আজমলৰ সভ্যতা সংস্কৃতিৰ বিৰুদ্ধে যুঁজ নিদিয়ে আমাৰ বাবে ভৱিষ্যতৰ এই অসমখন আৰু নাথাকিব আৰু সেইবাবে মই ভাৰতীয় জনতা পাৰ্টিৰ কাৰ্যকৰ্তাসকলক অনুৰোধ কৰিম মহিলা মৰ্চাৰ আই মাতৃসকলক অনুৰোধ কৰিম ৰাজনৈতিকভাৱে আমি সচেতন হ'ব লাগিব অসমৰ পৰিৱেশৰ বিষয়ে আমি নিৰ্মমভাৱে উপলব্ধি কৰিব লাগিব আৰু আমাৰ সভ্যতা সংস্কৃতিক যদি আমি পিছ পেলাই থওঁ আৰু সভ্যতাৰ যুঁজত যদি আমি হাৰো এইখন অসমত আৰু আমি 15 বছৰ পিছত আমি জীয়াই থাকিব নোৱাৰো আমি শৰাইঘাটৰ যুদ্ধৰ কথা 2016ত কৈছিলোঁ এই যুদ্ধ 5 বছৰত শেষ নহয় এই যুদ্ধ আমি যুঁজি থাকিব লাগিব আৰু শেষজন আজমলৰ সভ্যতা সংস্কৃতিক পৃষ্ঠপোষকতা ব্যক্তিক রাজনৈতিকভাবে শেষ নকরালৈকে আমি আমার এই যুদ্ধ চলাই রাখিব লাগিব এই সংকল্প আমি গ্রহণ করিব লাগিব 2021 চনের নির্বাচন আমার বাবে সভ্যতা আর সংস্কৃতি রক্ষার নির্বাচন এ আসনের নির্বাচন নহয় এ কারোবার মন্ত্রী বিধায়ক মুখ্যমন্ত্রী হওয়ার নির্বাচন নহয় এ আমার জাতিটুক জিয়াই রাখার নির্বাচন এয়াতো নহয় জীয়ন এয়াতো নহয় হাঁহি তামাচাৰ জীয়ন জুৰুৱা দান ইতে জীৱন মৰণ একাকাৰ কৰা অগ্নি বিনাৰ টান অসমীয়া হিচাপে যদি আমি জীয়াই থাকিব লাগে 2016 চনৰ দৰে 2021 চনৰ নিৰ্বাচনতো ভাৰতীয় জনতা পাৰ্টীক আমি বিজয়ী কৰিব লাগিব যাতে সভ্যতা সংস্কৃতিৰ যুঁজত আমি জিকিব পাৰোঁ কতো অবকাশৰ সময় নাই জিৰণি লোৱাৰ সময় নাই কোনে কি পালো কোনে কি নাপালো সেয়া হিচাপ কৰাৰ সময় নহয় মোৰ সভ্যতা জীয়াই ৰাখিব লাগিব আমাৰ অধিকাৰ ৰাখিব লাগিব সনাতন সভ্যতা সংস্কৃতিক জীয়াই ৰাখিব লাগিব আমাৰ দায়িত্ব আছে আমাৰ কৰ্তব্য আছে আমি রাজনীতি পুজিব খুজে অসমক পুজিব খুজে তার বাবে ভারতীয় জনতা পার্টির সেনানির দায়িত্ব লওয়ার বাবে আমার দুয়ার মুকলি আছে মই ভাবু আজি আমি সেই নীতিরে সকলে উদ্বুদ্ধ আর সেই নীতি আর আদর্শে আমি কাম করিম আর সেই নীতি আর আদর্শে আমি জাতীয় জীবনক জিলিকায় রাখিম মই আকৌ কৈছো এয়া হাঁহি তামাচাৰ জীৱন জুৰুৱা গান নহয় অসমত হাঁহি তামাচাৰ ৰাজনীতিৰ সুযোগ নাই প্ৰতিটো দিনে আমি মাটি হেৰুৱাইছো প্ৰতিটো দিনত আমি সংস্কৃতি হেৰুৱাইছো প্ৰতিটো দিনত আমি ভূগোল হেৰুৱাইছো ইতিহাস হেৰুৱাইছো অসমত ৰাজনীতি কৰা ব্যক্তিসকলৰ হাঁহি তামাচাৰ অধিকাৰ নাই আমি মাত্ৰ আমাৰ অধিকাৰ আছে জাতিটোৰ বাবে কাম কৰাৰ যাতে ভৱিষ্যৎ প্ৰজন্মৰ বাবে আমি এটা সুন্দৰ সভ্যতা সংস্কৃতি আৰু পৰিৱেশ থৈ যাব পাৰোঁ যোৱা 2016 চনত যেতিয়া আমাৰ চৰকাৰ গঠন হৈছিল সভ্যতা আৰু সংস্কৃতিৰ যুঁজৰ লগে লগে আমি যদি কোনো এটা বিষয়ৰ ওপৰত আটাইতকৈ গুৰুত্ব আৰোপ কৰিছিলোঁ সেয়া হৈছিল মহিলাৰ সবলীকৰণ মই ব্যক্তিগতভাৱে বিশ্বাস কৰোঁ মহিলাৰ উন্নয়ন
আৰু মহিলা সমাজৰ সবলীকৰণ ইয়াৰ মাজতে সমাজৰ সবলীকৰণ লুকাই আছে। যিখন সমাজত মহিলাই দ্বিতীয় শ্রেণী নাগরিকৰ আসন পায় সেই সমাজখনে কেতিয়াও আগবাহিব নোৱাৰে তাক আমি সকলোৱে বিশ্বাস কৰো। আৰু সেইবাবে ভাৰতীয় জনতা পাৰ্টিৰ চৰকাৰখনে যোৱা 4.5 বছৰত যিমান আঁচনি আমি নিৰ্মাণ কৰিছিলোঁ সেই গোটেই আঁচনিৰ কেন্দ্ৰবিন্দু আছিল মহিলা সমাজ। যদি প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াই উজ্বলা আঁচনিৰ জৰিয়তে ৰান্ধনীশালত খৰিৰ ধোঁৱাৰে বেমাৰক নিমন্ত্ৰণ কৰি অনা সেইসকল মহিলাৰ বাবে ৰন্ধন গেছৰ কথা কৈছিলে, আমিও অৰুণোদয় অৰুন্ধতীৰ আঁচনিৰ জৰিয়তে মহিলাৰ বিকাশৰ এক নতুন সৌত নিৰ্মাণৰ প্ৰচেষ্টা কৰিছিলোঁ। আজি প্ৰথমবাৰৰ বাবে ভাৰতীয় জনতা পাৰ্টিয়ে আমাৰ অসমৰ ইতিহাসত এটাৰ পিছত এটা আঁচনি নিৰ্মাণ কৰিছে যাৰ মূল কেন্দ্ৰবিন্দু হৈছে আমাৰ আই মাতৃসকল। যেতিয়া আমি অৰুন্ধতীৰ আঁচনিৰ কথা কৈছিলোঁ তেতিয়া বিৰোধীয়ে আমাক সমালোচনা কৰিছিল যে যৌতুক ব্যৱস্থা আৰম্ভ কৰিব খুজিছে। বিধানসভাত মই বিৰোধী দলৰ নেতাসকলক কৈছিলোঁ যে আপোনালোকে সমাজৰ নিৰ্মম দিশটোৰ কথা আপোনালোকে দেখা পোৱা নাই। আমাৰ ছোৱালীক কম বয়সতে ছোৱালীক বিয়া হ'বলৈ বাধ্য কৰোৱা হয়, কোনেও জোৰ কৰি লৈ নাযায়, কিন্তু পৰিৱেশ এনেকুৱা নিৰ্মাণ কৰা হয় যে ছোৱালীজনীয়ে এদিনা সিদ্ধান্ত দিয়ে যে বাবা মোৰ যদি বিয়া ঠিক কৰিছা মই বিয়া হ'ম। লগৰ ভায়েক ককায়েক কেইজনৰ পঢ়াৰ বাবে নিজে পঢ়াৰ সিদ্ধান্ত লোৱাৰ পৰা বাদ দিয়াৰ বহু উদাহৰণেৰে আমাৰ ছোৱালীসকল জিলিকি থাকে। আজি আমি সিদ্ধান্ত লৈছিলোঁ যে অসমৰ প্ৰতিগৰাকী ছোৱালীৰ বিয়া ৰেজিষ্ট্ৰেশ্যনৰ জৰিয়তে হ'ব লাগিব যাতে তেওঁলোকক কোনো লৰাই তেওঁলোকক বিয়াৰ অধিকাৰৰ পৰা বঞ্চিত কৰিব নোৱাৰে। আমি সিদ্ধান্ত লৈছিলোঁ যে কম বয়সত ছোৱালীৰ বিয়া হ'ব নোৱাৰিব আৰু সেইবাবে আমি কৈছিলোঁ যে আমি অৰুন্ধতীৰ দৰে আঁচনি আৰম্ভ কৰিছিলোঁ যে আপুনি ছোৱালীৰ বিয়াৰ সময়ত আমি 1 তোলাকৈ সোণৰ ব্যৱস্থা কৰি দিম, মাত্ৰ আপোনালোকৰ ছোৱালীজনীৰ বিয়া আপোনালোকে ৰেজিষ্টাৰ কৰিব। কাৰণ বিয়া যদি ৰেজিষ্টাৰ কৰে 16 বছৰৰ তলত ৰেজিষ্টাৰ হ'ব নোৱাৰিব, 18 বছৰৰ তলত ৰেজিষ্টাৰ হ'ব নোৱাৰিব, আৰু যদি কোনোবাই ৰেজিষ্টাৰ বিয়া কৰে স্বামীয়ে ইচ্ছা কৰিলে পত্নীক ঘৰৰ পৰা পঠাই দিব নোৱাৰিব। আজি অৰুন্ধতী আঁচনি আমি আৰম্ভ কৰাৰ লগে লগে মাত্ৰ আমি যোৱা মাহৰ 3 তাৰিখে আঁচনি আৰম্ভ কৰিছিলোঁ, 1000 ছোৱালীৰে সৈতে আঁচনি আৰম্ভ কৰিছিলোঁ, আজি 10,000 বিয়া মাত্ৰ এমাহৰ ভিতৰতে পঞ্জীয়ন হ'ল। এয়া ভাৰতীয় জনতা পাৰ্টীৰ আঁচনিখনৰ অদ্ভুত সফলতা বুলি আমি গণ্য কৰিব পাৰোঁ। মই মহিলা মৰ্চাৰ কাৰ্যকৰ্তাসকলক অনুৰোধ কৰিম, গাঁৱে ভূঞে আমি যোন ছোৱালীকে লগ পাম বিয়া হোৱাৰ পিছত আমি সকলোকে ক'ব লাগে তোমালোকৰ বিয়াখন ৰেজিষ্টাৰ কৰিবা, চৰকাৰে 40,000 টকা দিব, 1 তোলা সোণো কিনিব পাৰিবা, আৰু বিয়াখন ৰেজিষ্টাৰ কৰাৰ লগে লগে তোমালোকৰ জীৱন সদায় নিৰাপদ হ'ব। আমি মহিলা মৰ্চাৰ কৰ্মকৰ্তাসকলে অৰুন্ধতী আঁচনিখন ৰাইজৰ মাজত লৈ যাব লাগিব। আমাৰ চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিছিল যে আমি অৰুণোদয় দৰে সৰ্বগ্ৰাসী সৰ্বব্যাপী আঁচনি আমি গ্ৰহণ কৰিম। আপোনালোকে নিজে চিন্তা কৰক, এখন ঘৰত যেতিয়া এগৰাকী বিধৱা মহিলা থাকে সেইগৰাকী মহিলাক আমাৰ সমাজত বহুত ব্যক্তি আছে যোনে তেওঁলোকক ঘৰখনৰ সমস্যা বুলি ভাবে। দিব্যাংগ ল'ৰা ছোৱালী যেতিয়া ঘৰখনত থাকে দেউতাক মাক জীয়াই থকালৈকে মৰমেৰে থাকে, কিন্তু দেউতাক মাকৰ মৃত্যুৰ পিছত
সেই দিব্যাঙ্গ সন্তান সকলৰ মূৰৰ পৰা ছাতিটো নোহোৱা হৈ যায়। আৰু কোনোবা ছোৱালীয়ে যদি নিজৰ অধিকাৰৰ বাবে যুঁজ কৰি স্বামীৰ ঘৰৰ পৰা যদি দেউতাক মাকৰ ঘৰলৈ ঘূৰি আহে, ককায়েক বৌয়েকে কিমান ধৰণে গ্ৰহণ কৰে সেয়া আমি সকলোৱে জানো। কিন্তু ছোৱালীজনীৰো যে অধিকাৰ আছে, যে মোৰ স্বামীৰ ঘৰৰ পৰা পিতৃৰ ঘৰলৈ উভতি অহাৰ অধিকাৰ, সেই অধিকাৰক আমাৰ পৰম্পৰাই স্বীকাৰ কৰিব নোখোজে। আৰু কোনোবা এজনী ছোৱালীয়ে যদি ককায়েক স্কুলত যাওক, ককায়েক কলেজত যাওক, মই নপঢ়ো, আৰু চাওঁতে চাওঁতে পৰিয়ালটোৰ বাবে ত্যাগ কৰোঁতে ছোৱালীজনী যদি বিয়াত বহিব নোৱাৰে, সেই ছোৱালীজনীকে ঘৰখনৰ বাবে সৰ্বস্ব ত্যাগ কৰা সেই ছোৱালীজনীকে এদিন সমস্যা বুলি ঘৰত ভাবিবলৈ আৰম্ভ কৰে। আজি আমি অৰুণোদয়ৰ জৰিয়তে, আজি আমি মহিলা সবলীকৰণৰ অদ্ভুত পদক্ষেপ গ্ৰহণ কৰিলোঁ। আমি সিদ্ধান্ত ললোঁ যে যি ঘৰত বিধৱা মহিলা থাকিব, যি ঘৰত স্বামীৰ ঘৰৰ পৰা নিজৰ অধিকাৰৰ বাবে যুঁজ কৰি পিতৃৰ ঘৰলৈ উভতি অহা মহিলা থাকিব, যি ঘৰত অবিবাহিতা ছোৱালী থাকিব, যি ঘৰত দিব্যাংগ ব্যক্তি থাকিব, তেওঁলোকক প্ৰতি মাহে আমি 830 টকাকৈ তেওঁলোকৰ বেংক একাউণ্টত আমি জমা দিম। যিগৰাকী মহিলা যোৱাকালিলৈকে সমস্যা হৈ আছিল, সেই মহিলাগৰাকী 1 নৱেম্বৰৰ পৰা ঘৰখনলৈ উপাৰ্জন লৈ অহা একো একোগৰাকী লক্ষীলৈকে পৰিগণিত হ'ব। এনেকুৱা ধৰণৰ অদ্ভুত আঁচনিৰ কল্পনা আজি ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰখনে কৰিব পাৰিছে। 20 লাখ মহিলাৰ একাউণ্টত, 20 লাখ মহিলাৰ একাউণ্টত অৰুণোদয় আঁচনিৰ ধন জমা হ'ব। মহিলা সবলীকৰণৰ ক্ষেত্ৰত এনেকুৱা সৰ্বগ্ৰাসী আৰু সৰ্বব্যাপী আঁচনি আগত কোনো চৰকাৰে কেতিয়াও গ্ৰহণ কৰিব পৰা নাছিল। চাহ বাগিচাৰ মহিলাজনীৰ গৰ্ভধাৰণৰ সময় হ'ব, বাগিচাত যাতে মাতৃগৰাকীয়ে পাত তুলিব নালাগে সন্তান জন্ম দিয়াৰ 3 মাহ আগত, তেওঁলোকৰ বাবে আমি 12,000 টকাৰ আমি এক প্ৰকাৰ ভাত্তা তেওঁলোকৰ বাবে দিয়াৰ সিদ্ধান্ত ললোঁ, যাতে শক্তিশালী মাতৃত্ব তেওঁলোক অধিকাৰী হ'ব পাৰে। আৰু অহা ডিচেম্বৰ মাহত অসমৰ উচ্চতৰ মাধ্যমিক পৰীক্ষাত প্ৰথম ডিভিজন পোৱা প্ৰত্যেকগৰাকী ছাত্ৰীক আমি 1খনকৈ স্কুটি উপহাৰ দিয়াৰ আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। আজি কনকলতা মহিলা সবলীকৰণ আঁচনিৰ জৰিয়তে অসমৰ নাৰী সমাজৰ মাজত আত্মনিৰ্ভৰশীলতাৰ এক নতুন আন্দোলন আমি গঢ়ি তুলিছো। এইবাৰ আমি সিদ্ধান্ত লৈছো প্ৰত্যেকটো মহিলা আত্মসহায়ক গোটে, যি গোটে যোৱাবাৰ 25,000 টকা লাভ কৰিছিল আৰু তেওঁলোকৰ নাম এতিয়া বেংকৰ লোনৰ বাবে ৰিকমেণ্ড কৰিব পৰা অৱস্থালৈ আহিছে, তেওঁলোকক 50,000 আৰু নতুন গ্ৰুপক 25,000 আমি নৱেম্বৰ ডিচেম্বৰ মাজত অসমৰ 2 লাখ আত্মসহায়ক গোটৰ মাজত 600 কোটি টকা আমি বিতৰণ কৰাৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছো। স্বয়ম আঁচনিৰ জৰিয়তে 2 লাখ যুৱক যুৱতীক আমি কৰ্ম সংস্থাপনৰ পথলৈ লৈ অহাৰ সিদ্ধান্ত লৈছো। আৰু ডিমনিটাইজেশ্যনৰ সময়ত বেংকৰ একাউণ্ট খোলা চাহ বাগিচাৰ মহিলা, চাহ বাগিচাৰ মোৰ শ্ৰমিক ভাই বন্ধুৰ একাউণ্টত নৱেম্বৰ ডিচেম্বৰ মাহত 3,000কৈ 7 লাখ বেকা বেংক একাউণ্টত 210 কোটি টকা দিয়াৰ বাবে আমি সিদ্ধান্ত লৈছো। মাতৃৰ সমস্যাৰ, মাতৃৰ বেদনাৰ লগত আমি নিজক একাকাৰ কৰিছো। একো একোগৰাকী মাতৃৰ মনত আটাইতকৈ ডাঙৰ প্ৰশ্ন হ'ল যে মোৰ ল'ৰাটোৱে, মোৰ ছোৱালীটোৱে শিক্ষা পাবনে নাই।
যেতিয়াই লড়া মেট্রিক পাস করে মাকে চিন্তা করে যে মোর লড়াটো কলেজত এডমিশন দিব পারিম নে নাই, ছোৱালীজনীক কলেজত এডমিশন দিব পারিম নে নাই। আজি আমার রাজ্য সরকারখনে প্রতি বছরে 7 লাখ ছাত্র ছাত্রীক বিনামূলীয়া নাম ভর্তি করে মাতৃসকলের সপন বাস্তবত রূপায়িত করার ঐতিহাসিক পদক্ষেপ গ্রহণ করেছে। বিনামূলীয়া পাঠ্যপুথির পরা হোস্টেলর মেজ দিউসলৈকে খবর রাখি আজি আমি অসমের মাতৃ সমাজের মাজত হাঁহি বিৰিঙাবলৈ সক্ষম হয়েছে। পণ্ডিত দীনদয়াল উপাধ্যায়ে অন্ত্যোদয়ের কথা কৈছে, অন্ত্যোদয়ের আদর্শের লক্ষ্য কি, অন্ত্যোদয়ের আদর্শের অর্থ কি, যে সমাজের শেষ লাইনত থিয় হয়ে থাকা, শেষের শারীত থিয় হয়ে থাকা প্রতিগৰাকী প্রতিটি পরিয়ালের মুখলৈ হাঁহি বিৰিঙাব লাগিব। আজি অরুণোদয়, অরুন্ধতি আর আজি বিনামূলীয়া নাম ভর্তি, কনকলতা মহিলা সবলীকরণ যোজনা, ইন্দিরা মিরি বিধবা পেনশন আসনি আদির দরে এই মেটমরা আসনি সমূহর মাঝে আজি আমার রাজ্যখনত দীনদয়াল উপাধ্যায়ের আদর্শ বাস্তবত রূপায়িত করার আজি আমি কঠোর আর অতি প্রেরণাময়ী আমি আসনি গ্রহণ করছো, আর সেই আসনি আমি সেই কঠোর আসনি মমতার স্পর্শে আমি সাধারণ করে আমি রাইজর মাজত দাঙি ধরছো। 20 লাখ বিধবা মহিলাক চিনাক্তকরণ করে, বিয়া নোহা ছোৱালীক চিনাক্তকরণ করে অরুণোদয় তুলি দিয়া অত্যন্ত কঠোর আসনি আছিল, টান আসনি আছিল, কিন্তু মমতা আর প্রেমর মাঝেরে এই আসনি আজি আমি প্রায় সফল হব পারিছো। আর নভেম্বর মাহর পরা এই আসনি আরম্ভ করার যে আমি সংকল্প লৈছিল আজি সেই সংকল্পত আমি 100% সফল হব পারিম বলে আজি আমি বিশ্বাস নির্মাণ করছো। উজনি অসমত আমার মহিলা সকল আরো এক প্রতারণার শিকার হয়েছিল, সেইটো হয়েছিল NBFC-র প্রতারণা। এগারী এগারী মহিলাক মিঠা কথারে চলাহি কথারে এটা এটা কই তেওঁলোকর হাতত লোন তুলি দি মহিলা সকলের জীবন অতি নির্মম করে তোলা হয়েছিল। আজি আমি রাজ্য সরকারে এখন কঠোর আইন বনোয়ার রাস্তাত আমি গৈ আছো, যে কঠোর আইনের জড়িয়ে কোনোবা মহিলাই যদি কারোবার পৰা লোনো লয় কোনেও তাগিদা মারিবলৈ মহিলাগৰাকীৰ ঘৰলৈ যাব নোৱাৰিব, তেনেকুৱা এখন কঠোর আইনের ব্যবস্থাও করার দিশত আমি আগবাঢ়িছো। মহিলাই লোন লব পাৰে, কিন্তু লোন বিচাৰি কোনো বেংকর এজেন্ট ঘৰত যোৱাৰ, কোনো NBFC-র এজেন্টক ঘৰত যোৱাৰ অধিকার তেওঁক ভাৰতৰ আইনে দিয়া নাই। আজি তেনে ধরনের ব্যবস্থার বিরুদ্ধেও আমি কঠোর সিদ্ধান্ত লওয়ার দিকত আগবাড়ি। এক প্রকার কব গলে ভারতীয় জনতা পার্টির প্রত্যেকটি আসনির আড়ত আর প্রত্যেকটি আসনির পৃষ্ঠভূমি মাজত আমি মাতৃ সমাজের প্রতিবিম্ব দেখো। আমার প্রত্যেকটি আসনি মাতৃর মমতারে প্রেরণা পায়, মাতৃ আর ভন্টির প্রেরণার মমতারে ভারতীয় জনতা পার্টিয়ে নির্মাণ করা আসনিবিলাকে প্রাণ পায়, জীবন পায়। আমি বিশ্বাস করু যে মাতৃর মমতা আর ভন্টির প্রেরণার মাঝেহে এখন সমাজ ব্যবস্থা জিয়াই থাকিব পারে। আর তেনে এক মমতাময়ী প্রেরণাময়ী রূপটুক আমি শ্রদ্ধা করু আর তেওঁলোকৰ আদর্শে আমি অনুপ্রাণিত হও। আমি বিশ্বাস করু যে অসমৰ সভ্যতা সংস্কৃতির বুরঞ্জী কনকলতা জয়মতী মূলা গাভরুর দরে
বিরাঙ্গনা সকলে নির্মাণ করে থই গৈছিল আৰু অসমৰ সেই কনকলতা মুলাগাভৰ জয়মতীৰ প্ৰতিবিম্ব থকা তেওঁলোকৰ প্ৰেৰণা তেওঁলোকৰ আদৰ্শৰে উদ্বুদ্ধ মোৰ ভন্টি মোৰ মাতৃসকলক আগুৱাই লৈ যোৱাটো আমাৰ দায়িত্ব আমাৰ ৰাজনীতি কৰাৰ মূল প্ৰেৰণা আজি আমি সেই দিশেৰে আগবাঢ়িছো মই বিশ্বাস কৰো এই ডিব্ৰুগড়ত আমি সমবেত হৈ আমি আকৌ এবাৰ সংকল্প গ্ৰহণ কৰিম মোদী ডাঙৰীয়াই ভাৰতবৰ্ষক বিশ্বগুৰু স্থানলৈ লৈ যাব খুজিছে আৰু আমি অসমতো ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰ পুনৰ শাসনলৈ আহি আমি ভাৰতক অসম অসমক ভাৰতৰ শ্ৰেষ্ঠতম পাঁচখন ৰাজ্যৰ মাজলৈ আমি লৈ যাম সেই সংকল্পৰে আজি আমি ডিব্ৰুগড়ৰ পৰা উভতিব লাগিব কোভিড নাইণ্টিনৰ পৰিৱেশৰ লগত আমাৰ চৰকাৰে যি আত্মবিশ্বাসেৰে সৈতে যুঁজিলে কোভিড নাইণ্টিনৰ পৰিৱেশৰ মাজতো চৰকাৰী কৰ্মচাৰী দৰমহা এদিনৰ বাবেও দেৰি কৰি নিদিয়াকৈ কোভিড নাইণ্টিনৰ বিনামূলীয়া চিকিৎসা আৰু কোভিড নাইণ্টিনৰ মাজতো অৰুণোদয় অৰুন্ধতীৰ দৰে আঁচনিৰ সৌধ নিৰ্মাণ আত্মবিশ্বাসৰ এক নতুন বুৰঞ্জীলৈ অসমে যাত্ৰা আৰম্ভ কৰিলে সাক্ষৰতাৰ ভিতৰত ভাৰতৰ প্ৰথম পাঁচখন ৰাজ্যৰ ভিতৰত আমি স্থান পালো শিক্ষা ৰাইজৰ মাজলৈ লৈ যোৱা বিনামূলীয়া শিক্ষাৰ ব্যৱস্থা কৰা ভাৰতৰ দ্বিতীয়খন ৰাজ্য অসমৰ স্থান জিলিকিলে আৰু কোভিড নাইণ্টিনৰ বিৰুদ্ধে যুঁজাৰ ক্ষেত্ৰত ভাৰতৰ সৰ্বশ্ৰেষ্ঠ পাঁচখন ৰাজ্যৰ ভিতৰত অসমে স্থান পালে মই বিশ্বাস কৰো আৰু যদি পাঁচটা বছৰ ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰ অসমত আহে বিজ্ঞান প্ৰযুক্তি কলা ক্ৰীড়া শিক্ষা সকলোতে সকলো ক্ষেত্ৰতে ভাৰতৰ পাঁচখন ৰাজ্যৰ ভিতৰত অসমৰ নাম গৌৰৱেৰে সৈতে উজ্বলিব তাত মোৰ কোনো সন্দেহ নাই হিমা দাসৰ বিজয় যাত্ৰা আমাৰ বাবে আৰম্ভণি এয়া শেষ নহয় এয়া আমাৰ বাবে মাত্ৰ আৰম্ভণি আমি বিশ্বাস কৰো অসমৰ মাটিত অসমৰ গাঁৱত লুকাই থকা হেজাৰ হেজাৰ হিমাক আগুৱাই লৈ যোৱা শিক্ষা দীক্ষাৰে অলংকৃত কৰাৰ দায়িত্ব আমাৰ আছে অসমত যাতে কোনো দ্বিতীয় অনমাই বৰাৰ সৃষ্টি নহয় তাক ৰক্ষণাবেক্ষণ দিয়াৰ দায়িত্ব আমাৰ আছে কোনো অসমৰ ছোৱালী যাতে লাভ জেহাদত আক্ৰান্ত নহয় তাক সংৰক্ষণ দিয়াৰ দায়িত্ব আমাৰ আছে আৰু এনে পবিত্ৰ সংকল্পবিলাককে বাস্তৱত ৰূপায়ণ কৰাৰ বাবে আমি ভাৰতীয় জনতা পাৰ্টি কৰিছো ভাৰতীয় জনতা পাৰ্টিৰ আদৰ্শৰে নিজক আগুৱাই লৈ গৈছো মই বিশ্বাস কৰো ভাৰতীয় জনতা পাৰ্টিৰ মহিলা মৰ্চাই সভ্যতা সংস্কৃতিৰ যুঁজত নিৰ্ণায়ক ভূমিকা গ্ৰহণ কৰিব বুথে বুথে গাঁৱে গাঁৱে আমি অনাগত পাঁচটা মাহ আমি পৰিশ্ৰম কৰিম কোনোবা দল জন্মে কয় আমি মানুহৰ ঘৰে ঘৰে যাওঁ আমি কৈছো আমি মানুহৰ ঘৰত নাযাওঁ আমি মানুহৰ হৃদয়ত যাম আমি মানুহৰ হৃদয়ত বাস কৰিম কাৰণ হৃদয়ে হৃদয়ক বুজি পায় মানুহৰ বেদনা মানুহৰ ক্ৰন্দন মানুহৰ মমতা বুজিবৰ বাবে হৃদয়ক বুজিব লাগিব আৰু অন্ত্যোদয়ৰ আঁচনিৰ জৰিয়তে আমি হৃদয়ক বুজিব পাৰো আমি হৃদয়ক স্পৰ্শ কৰিব পাৰো ভাৰতীয় জনতা পাৰ্টীৰ স্থান মানুহৰ পদূলিত নহয় মানুহৰ ঘৰত নহয় ভাৰতীয় জনতা পাৰ্টীৰ স্থান অসমৰ 3 কোটি মানুহৰ হৃদয়ক সেই সংকল্প আমি গ্ৰহণ কৰিব লাগিব আপোনালোকৰ আশীৰ্বাদ বিচাৰিছো প্ৰতি যুঁজত যোৱাৰ আদৰ্শ প্ৰতি যুঁজত যুঁজত যোৱাৰ প্ৰেৰণা আই মাতৃয়ে আগবঢ়াই দিয়ে
প্রতি যুজত জিকার প্রেরণা মহিলা সমাজে দিয়ে সভ্যতা সংস্কৃতির যুজত আপনার আদর্শ আপনার মরম আর আপনার প্রেরণা ভারতীয় জনতা পার্টির প্রত্যেকজন কার্যকর্তায় সদায় লাভ করে থাকক তাকেই প্রার্থনা জানাই মই মোর বক্তব্যের সামরণি মারিছো। ধন্যবাদ। জয় হিন্দ। মূর লগত একেলগে কব ভারত মাতা কে। লাহে লাহে কলে নহব, 40 মিনিট বুঝার পিছত এটা লাহে লাহে কলে হব নাকি? হব না? খুয়াত বেয়া হল না খুয়াত ভাল হল? কিবাটা তো হব লাগিব, হয় বেয়া হল নালে ভাল হল, নালে মাত কিয় নাই? ঠিক আছে, ভারত মাতা কে, ভারত মাতা কে, ভারত মাতা কে। বহুত বহুত ধন্যবাদ। এবার আমি অসমৰ মাননীয় মুখ্যমন্ত্রী সর্বানন্দ সোণোৱাল ডাঙরিয়া সম্বর্ধনা জানাম। মই